আপোনাৰ যোৰহাট চাইডৰ পৰা ট্ৰাকখন আহি আছিলে, এই গোলাঘাট চাইডৰ পৰা আপোনাৰ আল্ট্ৰাখন আহি আছিলে। আপোনাৰ দুখন গাড়ী পুৰা পিকআপত আছিলে, তিনিটা 15 মানত গৈছোঁ ঘৰৰ পৰা ওলাই। তাৰপাছত প্ৰায় 5টা বজাত ফোন কৰিছে তাৰপৰা এনেকুৱা তেনেকুৱা হৈছে বুলি। মানে মানুহকেইটা চেপেটা হৈ গৈছিলোঁ, কাৰোবাৰ ডিঙি এক চাইডে পৰিছে, হাত এক চাইডে পৰিছে, দেখি মানে মাথা কাম নাই, কাৰোবাৰ বালাত গৈছে, মাথা ফাটি গৈছে। আমি মই গাড়ীখনৰ লাষ্টৰ চিটৰ ফালে বহিছিলোঁ, মানে বাওঁ চাইডে। এতিয়া ট্ৰাকখনে আহি সোঁ চাইডে ঘূৰিয়ালে, কাৰণ মানে বাওঁ চাইডৰ মানুহখিনিয়ে দুখ পাইছে, যদিও বেছি দুখ পোৱা নাই, অলপ অলপে দুখ পাইছে, কিন্তু সোঁ চাইডৰ মানুহখিনিয়ে বহুত দুখ পাইছে। ঈশ্বৰ দৰ্শনৰ বাবে গৈছিল কিন্তু একেবাৰেই গুচি গ'ল ঈশ্বৰৰ ঘৰলৈ। প্ৰিঞ্চিপিয়া বোলা ছোৱালী খুব দুখ লাগিছে, তাই আজি নাই, কালি মোক কৈছে যে ছাৰ কাইলৈ গাড়ীখন আনিব নালাগে, হা মন্দিৰ যাম আজি, হয় হয় গাড়ীয়ে লৈ যাওঁ। দেৰগাঁৱৰ ভয়ংকৰ পথ দুৰ্ঘটনাত থান বান হৈ গ'ল গোলাঘাটৰ কমাৰ বন্ধাৰ বছা ভৰলুৱা গাঁৱৰ কেইবাটাও পৰিয়াল। দেৰগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত আজি কাহিনী পোৱা সংঘটিত পথ দুৰ্ঘটনাত থিতাতে নিহত 3 শিশুসহ 12 গৰাকী লোক, আহত 30ৰো অধিক। একদম চকুৰ সন্মুখত আমি আজিলৈকে সৰুৰ পৰা ডাঙৰ হ'লোঁ এনেকুৱা ঘটনা দেখি পোৱা নাই, মানে আজি যোনটো ঘটনা হৈ গ'ল মুখৰ আগত এনেকুৱা আজিলৈকে দেখা নাই। আৰু আপোনাৰ 10-12টা মানুহ ইয়াত ডাইৰেক্ট ডেড বডি হৈছে, 9টা মানুহ মই নিজে দাঙি উলিয়াইছোঁ, মই আছিলোঁ, দেখিলোঁ মানে মানুহকেইটা মানে চেপেটা চেপেটি হৈ আছে, কিছুমান চিঞৰিছে, এতিয়া কাক উলিয়াম, ভাল মানুহকেইটা উলিয়াম নে ডেডকেইটা উলিয়াম। কমাৰ বন্ধাৰ এই বছা ভৰলুৱা গাঁৱৰে 10গৰাকীকৈ লোক নিহত হ'ল, প্ৰাণ হেৰুৱালে একেটা পৰিয়ালৰ মাতৃ পুত্ৰ পিতৃ কন্যাই। ক'বলৈ একো ভাষাই নাই, গোটেই গাঁওখন শেষ হৈ গ'ল বুলিয়ে ক'ব পাৰি। এতিয়া একেটা পদূলিতে ধৰক আপোনাৰ 5 জন, দীপালী শইকীয়া, শুভাংকৰ শইকীয়া, তাৰপৰা আপোনাৰ পিংকি শইকীয়া, নিহাৰিকা আৰু অনিমা শইকীয়া, অনিমা শইকীয়া। এই ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে বছা ভৰলুৱা গাঁৱৰ নিত্যানন্দ বৰা, তেওঁৰ কন্যা প্ৰিঞ্চিপ্ৰিয়া বৰা আৰু তেওঁৰ ভতিজি ৰিংকি বৰাই। নিত্যানন্দ বৰা আৰু তেওঁৰ কন্যা প্ৰিঞ্চিপ্ৰিয়া বৰা দুৰ্ঘটনাত নিহত হ'ল যদিও সৌভাগ্যক্ৰমে ৰক্ষা পৰিল নিত্যানন্দ বৰাৰ পত্নী আৰু তেওঁৰ কনিষ্ঠা কন্যা প্ৰেৰণা। প্ৰেৰণাই গমেই নাপায় তেওঁৰ পিতৃ আৰু জ্যেষ্ঠ ভগ্নীৰ মৃত্যুৰ খবৰ। মাক দেউতাক আৰু নিত্যানন্দ বৰা, মাকৰ নাম চিত্ৰ বৰা আৰু এওঁৰ নাম প্ৰেৰণা বৰা, আৰু বায়েকৰ নাম পিঞ্চি বৰা, আৰু বৰ্তাকৰ ছোৱালী দুজনী গৈছিলে, এজনীৰ নাম পিংকি বৰা আৰু এজনীৰ নাম ৰিংকি বৰা। মই বুঢ়ীমা কওঁ, মাক দেউতাক হস্পিটেলত আছেগৈ, মাকৰ অকণমান সুচ আছে বুলিছে, দেউতাক নাই আৰু বায়েকো নাই, ছোৱালীটোৰ দেৱ শিশুটো আমাক ভগৱানে এনেকৈ এৰি থাকোঁ। আৰু যৌথ পৰিয়াল হিচাপে থকা নিত্যানন্দ বৰাৰ জ্যেষ্ঠ ভাতৃ অতুল বৰাৰ কন্যা ৰিংকি বৰাও এই দুৰ্ঘটনাত নিহত হ'ল, প্ৰাণ ৰক্ষা পৰিল ৰিংকিৰ ভগ্নীৰ। মই ভৰিটো মোৰ কিহবাত লাগি ধৰিলে, তাৰপৰা আমাৰ ওচৰৰে দাদা এজনে খিৰিকি ভাঙি ওলাই আহিছে, মই দাদাজনক কৈছোঁ মোক উঠা, মোকো উঠাই দিয়াচোন, সি মোক টানি উঠাইছে। তাৰপাছতে মই আমাৰ এই খুৰীহঁতৰ বৰ্তাহঁতৰ খুৰীহঁতৰ ছোৱালী এজনী গৈছিলে, তাইক উলিয়াইছোঁ, তাইক উলিয়াই মই ঘৰলৈ ফোন কৰিছোঁ, ঘৰলৈ ফোন কৰি মই খুৰাহঁতক চাবলৈ গৈছোঁ, অকণমানি যদি ওপৰতো উঠি আছে, তাই মোক চলে আহিলে কান্দি কান্দি, খুৰীহঁতক মই উলিয়াবই নোৱাৰিলোঁ, তললৈ সোমাই গ'ল, বাছখন ওখ, মই ঢুকি নাপালোগৈ, ঢুকিও নাপালোগৈ। নিহত হ'ল মাতৃ পিংকি শইকীয়া আৰু তেওঁৰ কন্যা নিহাৰিকা শইকীয়া।
দুর্ঘটনাত প্রাণ হেরালে দীপালী শইকীয়া আর তোর পুত্র শুভঙ্কর শইকীয়া। এটা অকল মাক পিতেক আর বাপেক তিনজনেই পরিয়াল মাত্র, এটা দেউতাক ঘর থাকি গল বসন্ত শইকীয়া, দীপালী শইকীয়া আর শুভঙ্কর শইকীয়া ঢুকালে বর্তমান। দুর্ঘটনাত নিহত 60 বছরীয় অনিমা শইকীয়া আর গুরুতরভাবে আহত তোর পুত্র বিজিৎ শইকীয়া, নিহত 40 বছরীয় নবজিৎ শইকীয়া, আহত নবজিৎ শইকীয়ার পত্নী আর তেওঁর দুই কন্যা। নিহত নবজিৎ শইকীয়ার রুগিয়া মাতৃয়ে গমেই নাপায় পুত্রর মৃত্যুর খবর, হয়তো চিকিৎসালয়ত থাকা পত্নী কন্যায়ও গমেই নাপায়। ভিন্ড ঢুকালে বলে বাই গম নাপায়, নবজিৎ শইকীয়া ঢুকাইছে, নবজিৎ ঢুকাই আমি ভিন্ড হয়, বাইদেউ গম নাপায়, এটা বাইদেউ গম নাপায় নাপায়। তাৰপিছতে বাইদেউ মানে ছোৱালীজনীও আহিছে, তাই থুতৰিত দুপালে ছোৱালীজনী পি টি শইকীয়া চক্ৰপাণী নামৰ এই আল্ট্ৰা বাছখনত উঠি 50 জনীয়া এটা দল ৰাওনা হৈছিল বগীবিলত বনভোজ খাবলৈ। আৰু বনভোজ খাবলৈ যাওঁতে ৰাস্তাতে টিলিঙা মন্দিৰ দৰ্শন কৰাৰ পৰিকল্পনা আছিল। আমি টিলিঙা তিনিচুকীয়া টিলিঙা মন্দিৰ আৰু আপোনাৰ বগীবিল যোৱা প্ৰগ্ৰেম আছিল। কিমান মানুহ আহিছিলে? আমাৰ 45 জনমান হৈছিল। পঞ্চায়তত যিমান কেইজন আছে গোটেইকেইজন ডেট কৈছে বুলি গম পোৱা হৈছে। কিন্তু বিধিৰ বিধান আছিল বেলেগ। বছা ভৰলুৱা গাঁৱৰ পৰা ওলাই আহি দেৰ গাঁৱৰ এই ৰাষ্ট্ৰীয় ঘাইপথতেই মৃত্যুদূতৰূপী এখন ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হ'ল আল্ট্ৰা বাছখনৰ। চাৰিলেনযুক্ত এই ৰাষ্ট্ৰীয় ঘাইপথৰ একাংশ নিৰ্মাণকাৰী প্ৰতিষ্ঠানে বন্ধ কৰাৰ বাবেই এটা দিশেৰে যাবলগীয়া হৈছিল বাহনসমূহ, আৰু দেৰগাঁৱৰ এই স্থানতেই বিপৰীত দিশৰ পৰা আহি ইউটাৰ্ণ লৈছিল কয়লাভৰ্তি ট্ৰাকখনে, আৰু তেতিয়াই ট্ৰাক আৰু আল্ট্ৰা বাছখনৰ মুখামুখি সংঘৰ্ষ। যে এয়া হ'ল ঘটনাস্থলী, এইখিনিতে যিটো আমাৰ ইতিমধ্যে বেৰিকেড দি বান্ধি থোৱা আছে, আৰক্ষীয়ে এইটো বন্ধ কৰিলে এৰিয়াটো ঘটনাস্থলী, এইটো হ'ল ঘটনাস্থলী। ইয়াতে ট্ৰাকখন আৰু বাছখনে মুখামুখি সংঘৰ্ষ হৈছিল, আৰু দেখুৱাই থকা যিটো দিশ, এইটো হ'ল দেৰগাঁও দিশৰ পৰা যোৰহাট অভিমুখে যোৱা পথটো মেৰামতি কৰিবৰ কাৰণে ইতিমধ্যে কাকডুঙা দলঙৰ ওচৰত ৰাস্তাটো ড্ৰাইভাৰ্চন কৰা আছিলে। গতিকে ট্ৰাকখন যিহেতু ড্ৰাইভাৰ্চন কৰাৰ কাৰণে তেওঁ নিজৰ ৰাস্তাত আহিব নোৱাৰি তেওঁ সেই অন্য ইটো ৰাস্তাত ইটো পথত আহিবলগীয়া হ'ল। হয় হয়, ৰাস্তা বন্ধ আছিল। অঁ, কালি সন্ধিয়া আগত মানে ৰাস্তাখন খুলি থোৱা আছিলে, আকৌ সন্ধিয়া টাইমত বন্ধ কৰিলে। বন্ধ মানে তেনেকৈ মেৰামতি ভালকৈ কৰি থোৱা নাছিলে, এনে ফিটা মাৰি দিছে, মানে ফুলৰ ভুল দোকান এইটো ঘটনাটো ঘটিব পাৰিছে। এই ভয়ংকৰ দুৰ্ঘটনা প্ৰত্যক্ষ কৰিছিল কেইবাজনো লোকে, একদম চকুৰ সন্মুখত। মানে আজিলৈকে সৰুৰ পৰা ডাঙৰ হ'লেও এনেকুৱা ঘটনা দেখি পোৱা নাই, মানে আজি যোনটো ঘটনা হৈ গ'ল মুখৰ আগত এনেকুৱা আজিলৈকে দেখা নাই। আৰু আপোনাৰ 10-12টা মানুহ ইয়াত ডাইৰেক্ট ডেড বডি হৈছে, 9টা মানুহ মই নিজে দাঙি উলিয়াইছোঁ। মই আছিলোঁ, দেখিলোঁ মানে মানুহকেইটা মানে চেপেটা চেপেটি হৈ আছে, কিছুমান চিঞৰিছে। এতিয়া কাক উলিয়াম, ভাল মানুহকেইটা উলিয়াম নে ডেডকেইটা উলিয়াম? সকলোৰে বুকু কঁপি উঠিছিল, চৌদিশে তেওঁলোকে দেখিছিল কেৱল মৃতদেহ আৰু শৰীৰৰ খণ্ডিত টুকুৰা। স্থানীয় লোক আৰু আৰক্ষী প্ৰশাসনে ততাতৈয়াকৈ অতি গুৰুতৰভাৱে আহতসকলক যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ স্থানান্তৰ কৰে। এতিয়াও যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মৃত্যুৰে যুঁজিছে 5 জনকৈ লোকে। চিকিৎসা মহাবিদ্যালয়ৰ চৌহদত এয়া আত্মীয় স্বজন, কাৰোবাৰ যদি পিতৃ, কাৰোবাৰ স্বামী, কাৰোবাৰ ভগ্নী। নাম কৌশিক শইকীয়া, আইচিত ভৰাই থৈছোঁ। ঘৰৰ পৰা কেইটা বজাত ওলাই আহিছিলে? আপুনি আহিছিলে লগত? মই নাই, 3:30 বজাত আহিছিলে লগত। দেউতাক আৰু আপোনাৰ ল'ৰা আহিছিলে? দেউতা আছে, মৃদুল শইকীয়া। তেওঁ ভিন্দত আছে, ইয়াত মানে ভাগিনো আছে, অকণমান জখম হৈছে, ভিন্দু অৱস্থাটো বেয়া, ইয়াত নাই, দেৰগাঁৱত আছে বুলিয়ে জানিছোঁ। গোলাঘাটৰ কমাৰ বন্ধাৰ বছা ভৰলুৱা গাঁৱত একেটা চুবুৰীৰে 10 গৰাকীকৈ লোকে এনেদৰে অকালতে প্ৰাণ হেৰুওৱাৰ পিছত গাঁওখনত এক শোকাতুৰ পৰিৱেশ। বছা ভৰলুৱা গাঁৱৰ এই মূল পথটোৱেদি আজি পুৱতি নিশা 3:15 বজাত ওলাই গৈছিল 50 জন যাত্ৰী লৈ টিলিঙা মন্দিৰলৈ বুলি সেই অভিভক্ত আল্ট্ৰা বাছখন, আৰু কাহানেও উভতি নাহিব এই গাঁওখনলৈ ইয়াৰে 10 জনকৈ ব্যক্তি। মৃত্যু শীতল নীৰৱতাই চানি ধৰিছে বছা ভৰলুৱা গাঁওখনক, চৌদিশে কেৱল কান্দোনৰ ৰোল। দেউতাক নাই আৰু বাইকো নাই, ছোৱালীটোৰ দেহ দেৱ শিশুটো আমাক ভগৱানে এনেকে এইটো। দুৰ্ঘটনাত নিহত বছা ভৰলুৱা গাঁৱৰ কৃষক
সুনেশ্বৰ শইকীয়া। দুৰ্ঘটনাত নিহত আল্টা বাছখনৰ চালক মৃদুল বৰা আৰু কয়লা কঢ়িয়াই অনা ট্ৰাকখনৰ চালকো। কোন নিহত হৈছে, কোন আহত হৈছে, বহুতে বহু দেৰিলৈকে একো খবৰেই নাপালে। কেৱল দৌৰা দৌৰি কৰিছে চিকিৎসালয়লৈ, যোৰহাটৰ পৰা দেৰগাঁৱলৈ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।